পুনৰ বিতৰ্কত মহানগৰী চান্দমাৰী হলি চাইল্ড স্কুল শিক্ষকৰ নিৰ্যাতনৰ বলি অষ্টম শ্ৰেণী ছাত্ৰী সামান্য কথাতে ৰাজহুৱাকৈ ছাত্ৰীগৰাকীক চৰম অপমানৰ অভিযোগ এগৰাকী শিক্ষয়িত্ৰীৰ বিৰুদ্ধে ঘটনা সন্দৰ্ভত চান্দমাৰী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী ছাত্ৰীগৰাকীৰ পিতৃ মাতৃয়ে পূৰ্বেও স্কুল বাছত ছাত্ৰী নিৰ্যাতনৰ অভিযোগ উঠিছিল হলি চাইল্ড স্কুলৰ বিৰুদ্ধে আৰু পৰৱৰ্তী সময়ত অভিভাৱক আৰু বিদ্যালয় কৰ্তৃপক্ষৰ মাজত হয় আলোচনা আৰু আলোচনা মৰ্মে অভিভাৱকে উঠাই লয় গোচৰটো যে একচুৱেলি আমাৰ প্ৰিন্সিপালেও গম নাপায় আৰু টিচাৰগৰাকীও গম নাপায় আমি ইনষ্টাগ্ৰামতহে গম পাইছোঁ কথাটো তেতিয়া তেওঁ যেতিয়া আমাৰ স্কুললৈ আহিছে আহি পেলাই দেখিছে ইট ৱাজ একচুৱেলি এ মিয়াৰলি এ কেছ অফ মিছ আণ্ডাৰষ্টেণ্ডিং হাঁ সেইকাৰণে তেওঁ কেছটো উইড্ৰ কৰিলে কৰি আৰক্ষী আহিছিলে এতিয়া তেখেত আকৌ আহি আছে আমি তেতিয়া এটা এগ্ৰিমেণ্টত মানে সেই ছাইন কৰি পেলাই আমি বস্তুটো মানে কনক্লুজনত আহিম আৰু এতিয়া মই দেউতাকৰ লগত মই ফোনত কথা পাতিছোঁ ছোৱালীজনী ঠিকেই আছে ছোৱালীজনী খালী ঘৰত নাই বেলেগত তেওঁক হেৰি ৰাখিছে আৰু